So guys, it's a bottom and goyasu. It's a bottom at Baki at a nodu tasu. Sagoli. Sagoli to a April of Asaki? Me. Edu. Edu one goes at a saguli tat. I read a saguli. Duta saguli palu. Aru tia kikum. And then barbar chorus on the content even halval pass or ako continue kuin. Sanu ki hoi kila. So I'm going to share kuin or over information guitar all of solo of Germany. So continue kuin. Tia moisu. Itai college will April or passo to May atomokos. Mato sagulio man actually Hindi kono. Mato saglivi bolta. So itu mane Germany to tak saguli banagilo asi. Aji din to ultimate goya se best goya se mur. Hopefully, credit goes to you. Aru hopefully aji pura whole day to bhal jai. I am a little bit of a এতিয়া আমি গৈ আছো নেতাজি মূর্তিটো একচুয়ালি নেতাজি বার্থডেটো আমি ইয়াত মানে যেটো ব্লকটো আহিব নেতাজি বার্থডে পাছতে আহিব 23rd নেতাজি সুভাষচন্দ্র বসু জন্মদিন হয় এটা আমি ইয়াত চপকাই গৈ আছো আইটো মহাদেৱ মন্দির হর হর মহাদেৱ আর এহেতু হল নেতাজি সুভাষচন্দ্র বসু আমার Freedom fighter. Freedom fighter hoy. Amak jitu desh to hadin koile. Hadin hoy swadhin. Hadin ami akumet hadin ko. Swadhin bolli ko. Hindi swadhin ko. Hadin actually hota din to sota pronunciation ho na. So amar freedom fighter. Swadhin to hongram. Ha swadhin da hongram. So Netaji Subhash Chandra Bosu koile. Ar etu banaisile kitiya bo etu statue to banaisile. Yar likha ase. অখন এটো বাঙালি যুব ছাত্র এটো ফেডারেশন বনাইছিলে সেপন আঞ্চলিক সমিতি এটো ভারতবর্ষ স্বাধীনতা সংগ্রামে নেতাজি সুভাষ চন্দ্র এটো মানে 23 জানুয়ারি 1897 সন মানে 1897 অত বীরপুরুষ নেতাজি সুভাষ চন্দ্র বসু জন্ম হৈছিল আর ইপিনে মা সমষ্টি প্রত্যং বিধায়ক মাননী শ্রীযুক্ত হরত শইকীয়া দেব এইটো মানে এইটো বনাইছিল মানে প্রতিষ্ঠা কন্ট্রিবিউশন মানে ডিস্ট্রিবিউট কইছিল এইটো বনাবল মানে অ্যাকচুয়ালি কন্ট্রিবিউট কইছিল টাকা মানে ডোনেট কইছিল এইটো স্ট্যাচুটো বনাবল আর ওইপিনে অ্যাকচুয়ালি কনস্ট্রাকশন এটা লগে পুরা কমপ্লিট নাই হওয়া তোমালোক দেখাই আছো অলপ জুম আউট কই দেখাই আছো তোমালোক এই কনস্ট্রাকশন আন্ডার কনস্ট্রাকশন হয়ে আছে এইটো দুর্গা মন্দিরটো এটা দুর্গা মন্দির না Durga Mondi, Shiva Mondi, মানে এইটো actually কবগলে হৰুমৰু এটা মানে মানে কয় ন তীৰ্থস্থান যে ক তীৰ্থস্থানে সব আছে ইয়াত তোমালোকে জেনে কা চাইছ শিৱ মন্দিৰ ইয়াত আছে তাৰ পিছত ইয়াত দুৰ্গা মন্দিৰ আছে আৰু ইপিনে কি আছে এইটো বিশ্বকৰ্মা ঠাকুৰ নেকি শীতলা অ সৰি একে লাগি মানে দুৰপা আমাৰ চাবন হৈছে এই মানে প্ৰেডিকচন লগাইছে এইটো শীতলামা মন্দিৰ হয় আৰু ইপিনে এই সাইডত আৰু এটা আমাৰ ৰিলেটিভছ আছে তাৰ ঘৰত যাম নেকি আজি চ' আমি গৈ আছো আমাৰ আৰু এটা মানে ৰিলেটিভছ ইয়াত থাকে বহুত দিন মূৰত গৈ আছো ত' চাওঁ কেনেকৈ এটা সিহঁতৰ ৰিয়েকশ্যনটো আৰু আজি ব্লগটো বহুত ডাঙৰ হৈ যাব চাগে ইয়াত এতিয়া এইটো কাৰণে এনকোড ডাইৰেক্ট তাত গৈ কণ্টিনিউ কৰি চ' গাইছ এতিয়া বৰ্তমান আমি আছো পোৱালিকেইটামান লগত চাই চানে এইটো এইটো ডাঙৰ পোৱালি হয় এইকেইটা সৰু পোৱালি এইকেইটাৰ লগত নামটো কি হয় তোমাৰ নামটো কি হয় অভিষেক অভিষেক হয় পোৱালিটোৰ নাম বহুত কি হয় তোমাৰটো পুষ্পা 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 মুভিটো যে এইটো চাইছা পুষ্পা ঝুকেগা নেই চালা আৰু ইপিনে এনটো একচুৱেলি কৰিম ভাবিছিলোঁ চাওঁ আগত কিমান দেখাব পাৰোঁ একচুৱেলি এনটো মই কৰিম তাতে আউটৰটো দিছোঁ বাট ভাবিছোঁ এইটো পাগলি হয়
আকো আহিম মানে একচুয়ালি মই মানে কেইটামান ইনষ্টা ৰিলচ বনাব লাগে চ' মই ইনষ্টা ৰিলচৰ মই আইডিটো দি দিম ব্ৰকেন চল শুভম ডিজাইট চ' তোমালোকে ফ্ল' লিংকটো মই দি দিম তলত ডিছক্ৰিপশ্যনত তোমালোকে মোৰ কণ্টেণ্ট যদি ভাল লাগে তেতিয়া ফ'ল' কৰিবা আৰু ইপিনে পোৱালিকেইটা চাই চা পোৱালি নহয় ডাঙৰ ডাঙৰকেইটাও মানে তাত গছত উঠি আছে বগৰী একচুৱেলি বগৰী গছ হয় বগৰী বচপন কা প্যাৰ মেৰা ভুল নেহি জানা কপিৰাইট লাগি যাব বেছি আৰু গানটো গালে আৰু টি চিৰিজত মই এটা কথা কওঁ মোৰ আগৰ ভিডিঅ'টোত কিন্তু কপিৰাইট মাৰিলে মই নাই গোৱা মই তাত চংটো জাষ্ট বাজিছিলে এইটো আপোনালোকে এনেকুৱা যদি কৰে আমি ইউটিউবাৰকেইটাতো কি কামাই কৰিম আৰু কপিৰাইটটো দি দিলে একো নাই দিয়া পাছত আকৌ মই কৰিম আৰু ভাল ভাল ভিডিঅ'জ বনাওঁ আকৌ ৰিচটো কৰিম আৰু বৰ্তমান ইয়াত তোমালোকে চাই চাই পোৱালি ল'ৰাকেইটা বগৰী পাৰি আছে একচুৱেলি আমিও আগত যেতিয়া এটা টাইমত খুব বগৰী খাইছিলোঁ গছৰ পৰা এনেকুৱা উঠি চাই চা তাত কিমান মানে ফুট এই গৈ বগৰী আনিবলৈ মই অলপ ভাবিছো গছত উঠি অলপ বগৰী ধৰিব পাৰিম নি হাই কি কৰিব ভাইটি বগৰী পাম নে দুটা মাছ বগৰীকে বান্ধা ভাইটিকেইটা কাম কৰা মই নামি আছো চ' গাইজ মই নামি অলপ ভাইটি এটা আছে মোক বগৰী বিচাৰিছোঁ দিব একচুৱেলি গাঁৱৰ মানুহকেইটা এইটো কাৰণে ভাল লাগে মোক মানে দিল খোলা হয় মই একচুৱেলি ইয়াং নহয় ইহঁতি ইমান ভাল পায় থেংক ইউ আৰু চ' এতিয়া বৰ্তমান মই গৈ আছোঁ মাহী ঘৰত তাৰপিছত ল বগৰী লাভলি বহুত টেঙা হয় বাট টেষ্টিও হয় আৰু এতিয়া বৰ্তমান ব্লগটো এণ্ড কৰিম কেলৈ মই তাতে কৰিছিলোঁ এই আউটৰটো দিছিলোঁ একচুৱেলি ইপিনে হয় ন কনফিউজ হৈ গৈছিলোঁ সস্তা আৰু মই তাৰপিছত আকৌ আহিম তাতে আজি ৰিপাব্লিক ডে'ৰ কাৰণে স্পেচিয়েলি কেইটামান ৰিলছ বনাম আৰু তোমালোকে যদি ব্লগটো ভাল পোৱা মইতো কৈছোঁ লাইক কৰিব নকওঁ তুমি তোমালোকৰ ওপৰত ডিপেণ্ড কৰে কণ্টেণ্টটো ভাল লাগিলে লাইক কৰিবা দেন নহ'লে বেয়া লাগিলে ডিছলাইক মাৰিবা আৰু পাৰিলে ছাপৰ্ট কৰিবা শ্বেয়াৰ কৰিবা ইমানটো কৰি হৈছোঁ আৰু এইটো ভাল এটা হেৰি দিলে হেপী ৰিপাব্লিক ডে' সকলোকে কৈছোঁ আৰু জয় আই অসম।